ভিডিও বনাবা যাম বুলি ভাবছিলো পাগলা হৈছা তুহুন সেই ঘৰটোত ভুলতো নাচবি কিয় সেই ঘৰটোত বহুত কাহিনী আছে কি কাহিনী নাচবি নাচবি সেই ঘৰটোত গেলি তুহুন বাছি ইভান অৰা তাৰ পৰাই নাচবি গেলি মরবাস জাগা না প এটা কাম কর, যিখিনি থৈ দিয়ে দে, এনা বাটা দিয়েছে নীলা ভনী থৈ দিয়ে দশ টো আছে নিয়ে বল যো দশ টো আইয়া তোমার আ এখন হইয়া বল আইরা গেস এই সব গেস যে সেই লোক কি ভয় লাগা ঘর চাই রহ এটার আগে দেখাম ইয়ে বুদ্ধা পালে নাকি নয় নয় সচা বুদ্ধা খাবছো মই সচা আছে বুদ্ধতে কত বুদ্ধেছিল সান কত এ রাতন রাম মই তো বুদ্ধা থাকে আছে জো শুন জো এ রাতন রাম বল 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 মানে ভয়তে মরু কয়বা কি আছে
डांगा कथा खुरा আপনি ওই প্রস্তাব বলি কথা সাহেব ভূত আছে খুড়া খুড়া তাহলে কি রহস্য আছে কখন কোন বাবা ও বহু বছর আগর কথা মোর তেতে বয়স প্রায় 20 বছর মান আছিল দে তাতে তিনটা পরিয়াল আছিল মা দেউতাক আর এটা আট বৈশ্রা আপি এটা আছিল বাপাকে কিবা বিজনেস করে কর্মসূত্রত হয় হয় ঘুরি ঘুরে একদিন বাপাকর কাকার এক্সিডেন্টত বাপাক তো মরি গেল जी मरल तार किसुदिन पिछत ताहार एना अवस्था हल पानी धान असरा अवस्था हल बुझली तार पिछत हेई माक तुई आर घरे घरे तार घरे घरे काम करी करी आपि तो डांगार दिखाल करिला प्राय 20 बसर मान होइसिल निकिन 20 बसर किबा आपि तो किबा बेदा बेमारत पइल लागे মোৰ বেমাৰৰ কথাটো এতিয়া কম পালোৱে কিন্তু মাক কও কেনেকৈ মাক ক'বলৈচোন মোৰ সাহসে নহয় নাই নাই মাক নকওঁ মাক কোনো বৈধে ক'ব নোৱাৰো অন্তত মই জীয়াই থকা দিনকেইটা মাৰ চকুত চকু পানী চাব নিবিচাৰোঁ মাজনী মাজনী অ মা আহিলা অ যাছো যাবা নেগিলা জান
মা তোমার বহুত কষ্ট হৈছে ন আৰু বাজনি তোর মুখখন দেখা পালে মই সব দুখ কষ্ট পাহৰি যাওঁ আৰু তোর বাহিৰে তো মোৰ আছে গুণ তোক লৈয়ে মোৰ সপোন পিছে এইবিলাক বাদ দি তই ভাত খালি নে নাই নাই মা মই তোমাকে ৰখি আছিল মোক আৰু ৰখি থাকিব লাগে নে আহ মই ভাত দিওঁ হ'ব দিয়া মাক কথাবোৰ লুকুৱাই একো ভুল কৰা নাই তো মাজনী নাযাও মা মই এনেই ঠিক হৈ যাম তই ইমান নকৰা নহবিচোন নাযাও বুলি কৈছ নে বহুদিনৰ পৰা তোক লক্ষ্য কৰি আছো আমন জিমনকৈ বহি থকা খোৱা লোৱা ভালদৰে নকৰ তোৰ হৈছে কিয় মাজনী মই একো হোৱা নাই অ মা নহয় তোৰ কিবা এটা হৈছে তোৰ যদি একো হোৱাই নাই মোৰ শপত খাই ক তই মা তুমি মোক ইমান ডাঙৰ শপত কিয় দিলা মা মোৰ বেমাৰৰ কথা শুনিব তোমাৰ হাহ হ'ব জানো মা এমাহ আগতে মই পল্লৱীৰ লগত ডক্টৰৰ তাতে গৈছিলোঁ আৰু ডক্টৰে কি ক'লে জানা মা কিনো ক'লে ডক্টৰে তোৰ চিকিৎসা কৰিবলৈ পইচা আছে তই চিন্তা নকৰিবি মাজনী দেউতাৰে দিয়া অলপ ফোন আছে সেইখিনি বিক্ৰী কৰি তোক ভাল ডক্টৰক তাত দেখুৱাম তুমি ইমান কষ্ট কৰিব নালাগে মা দিনে দিনে কিবা ক্ষীণে যাব ধৰিছে গমে মনে কহাই কি হৈ আছে বাপাকটো মৰাৰ পৰাই বহুত আলিবিলি হৈ গেল মাকেও ৰচুন এই বেমাৰটো হৈছে এতিয়া কিবা ভগৱানে ভাল কৰিলে ভাল আছিলে হয়ে তাকেতো এলাহান বস্তু আমাৰ হাতত নাই না আৰু কি কৰিবি উপায় নেই ৰহ যাওঁ যোৱা নাকি য'তে যাওঁ যাওঁ মাজনী তই টোপনি গলি নেকি অ এ মাজনী তুমি সৰু থাকোতে যে মই গান গাই গাই তোক টোপনি খেদাইছিলো আজি আজি সেইটো গান গাবলৈ বৰ মন গৈছে অ মাজনী আমাৰ
ओ।